আইনৰ কথাখিনিৰ লগত জড়িত যদি আমি কথাখিনি কওঁ তেতিয়া মই ক'ম যে ইট ইজ ভেৰি আনফৰ্চুনেট কাৰণ অসমৰ দুজন ব্যক্তিয়ে সুপ্ৰিম কোৰ্টত কেছ কৰা বুলি আমি জানিছিলোঁ কেছ কৰা জানাৰ পিছত প্লিডিং হৈ গ'ল সকলোৰে পক্ষত আপোনাৰ কথা হৈ গ'ল তাত গভৰ্ণমেণ্ট অফ ইণ্ডিয়া পাৰ্টি ষ্টেট গভৰ্ণমেণ্ট পাৰ্টি ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া পাৰ্টি এই গোটেই প্লিডিং হৈ যোৱাৰ পিছত তেওঁলোকৰ ফাইনেল হিয়াৰিঙৰ কাৰণে 27/5/2023 তাৰিখ ধাৰ্য কৰা হৈছে আৰু তাত খুদ অনাৰেবল চিফ জাষ্টিছৰ কোৰ্টত আছে 27/5/2023 তাৰিখে ফাইনেল হিয়াৰিঙৰ কাৰণে আছে এতিয়া কোৰ্ট বন্ধ আছে ততাতৈয়াকৈ এইখিনি দিয়াৰ মানেটো কি থাকিব পাৰে তাৰমানে এই কথাখিনি ইলেকশ্যন কমিশ্যনক আগত ৰাখি আমাৰ ষ্টেট গভৰ্ণমেণ্টে যিদৰে কুচকাৱাজ কৰি আছে ষ্টেট গভৰ্ণমেণ্টে কমপ্লিটলি তেওঁলোকে ইলেকশ্যন কমিশ্যনত আগত ৰাখি তেওঁলোকে এই কথা বতৰা যে কৰিছে সেই কথাটো আমি প্ৰথম যেতিয়া ভূপেন বৰা ডাঙৰীয়াৰ নেতৃত্বত আমাৰ MPসকল আমি গৈ পেলাই যেতিয়া ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াক মেমৰাণ্ডাম দিছিলোঁ সেই কথাটো সেইদিনা তেওঁলোকে খুব ভালকৈ শুনিছিল ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ গোটেই ফুল বেঞ্চে আমাৰ কথাখিনি শুনি তাৰ যুক্তিযুক্ততাও আমাৰ লগত শ্বেয়াৰ কৰিছিল কিন্তু পৰৱৰ্তী সময়ত দেখা গ'ল যে তেওঁলোকে আমাক কংগ্ৰেছ পাৰ্টীৰ নিচিনা এটা দলৰ লোকসকলক কোনো ধৰণৰ তেওঁ আমাক ৰেছপণ্ড নকৰিলে ফৰ্মেল মেমৰেণ্ডিয়ামখনত তেতিয়াই আমি বুজি উঠিলোঁ যে এই কথা বতৰাবিলাকত ইলেকশ্যন কমিশ্যনৰ হাত ভৰি বান্ধা ইয়াৰ লগত প্ৰত্যক্ষভাৱে ৰাজ্য চৰকাৰ জড়িত হৈ আছে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই তাৰ নেতৃত্ব লৈছে গতিকে আমি কৈছোঁ যে ইট ইজ ভেৰি আনফৰ্চুনেট দুৰ্ভাগ্যজনক কথা যে এটা নিৰ্ধাৰিত এতিয়া সুপ্ৰিম কোৰ্ট বন্ধ থকা অৱস্থাত এইটো তেনেদৰে কৰি দিয়াটোত এই কথাখিনি আপোনাৰ আইনগতভাৱে শুদ্ধ হোৱা নাই বুলি বহুতে ক'ব খোজে দ্বিতীয় কথাটো হ'ল যে আমি এটা এপেক্স কোৰ্টক সন্মান জনাব লাগিছিল ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই যেতিয়া এপেক্স কোৰ্টে এই কথাখিনি লৈছে তেওঁলোক পাৰ্টি ডাইৰেক্টলি পাৰ্টি ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ষ্টেট গভৰ্ণমেণ্ট পাৰ্টি গতিকে এই কথা বতৰাবিলাকক ফাইনেল হিয়াৰিঙৰ কাৰণে ৰখিব লাগিছিল আৰু ৰখি পেলাই তেওঁলোকে অন্ততঃ সন্মান জনাব লাগিছিল গতিকে তৃতীয় কথাটো হ'ল যে আমি চাওঁ যে যিহেতু অসমৰ দুজনমান স্বনামধন্য ব্যক্তিয়ে কেছ কৰিছিলে যিহেতু কেছটো তাত গ্ৰহণ কৰিছে শুনানি হৈছে এই ক্ষেত্ৰত যে ততাতৈয়াকৈ পক্ষপাতিত্বমূলকভাৱে এনেদৰে দিয়া বুলি বহুতে ভাবে যি আপোনাৰ ড্ৰাফ্ট তালিকা ওলাইছে খচৰা তালিকা ওলাইছে সেই কথা বতৰাবিলাকত আমি সুপ্ৰিম কোৰ্টত আমি খোলাৰ লগে লগে আমি তেওঁলোকক জনাম আৰু আইনগতভাৱে তেওঁ যিটো সুপ্ৰিম কোৰ্টে যিটো ধৰণৰ নিৰ্দেশ দিয়ে সেইমতে আমি আইনগত কথাবিলাক ক'ম কিন্তু ব্যক্তিগতভাৱে আমি এতিয়াও যেতিয়া অলপ আগতে ওলাইছেহে গতিকে আমি পাৰ্টি কথা পতা নাই আমি অহাকালি পাতিম কিন্তু ব্যক্তিগতভাৱে মই এইটো খুব আপত্তি নকৰোঁ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিধৰণে আজি টুইট এটা কৰা বুলি শুনিছোঁ মই দেখা নাই তেওঁৰ সমষ্টিয়ে বুলি তিনিটা ভাগ হৈছে গতিকে এই ক্ষেত্ৰত তেওঁ নিজকে এটা ধোৱা তুলসীৰ পাত সাজিব খুজিছে আচলতে তেওঁৰ দলৰ মাজত যিখিনি অৰিজিনেল আপোনাৰ বিজেপি যিসকলে কষ্ট কৰি কৰি বিজেপিক দললৈ আনিছিল এক নম্বৰ মুখ্যমন্ত্ৰী যেনেদৰে আঁতৰাই পেলাই তেওঁ দুই নম্বৰ মুখ্যমন্ত্ৰীজন এক নম্বৰ হ'ল সেইসকলৰ লগত থকা অন্তত 30-35 বিজেপিৰ বিধায়ক যাতে পুনৰবাৰ আহিব নোৱাৰে তাৰ ব্যৱস্থা কৰা বুলি আমি অহুকাণে পহুকাণে আমি শুনিছোঁ গতিকে তেওঁলোকৰ ক্ষেত্ৰত সেই কথাখিনি কি হৈছে সেইটো তেওঁলোকে ক'ব কিন্তু আমি বয় ব্যক্তিগতভাৱে এইখিনিত কোনো আপত্তি কৰিবলগীয়া নাই আমাৰ আৰু যিটো কথা কৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো ইংগিত দিছে ময়ো যিটো আপোনালোকক ইংগিত দিছোঁ সেই কথাটো আচলতে সম্পূৰ্ণ মিথ্যা যিখন ড্ৰাফ্টখন যিখন মই চালোঁ যিখন ফাৰ্ষ্ট মই চকু আপোনাৰ ফুৰালোঁ তাত দেখা গৈছে যে তেওঁ যিটো কৈছে তাৰ ওলোটাহে হৈছে মই প্ৰমাণ কৰিম তাৰ ওলোটাহে হৈছে আমাৰ কোনো ধৰণৰ তেওঁ যিখিনি কথা কৈছে সেই ধৰণৰ কথা বতৰা ইয়াৰ লগত নহয় গতিকে মই ভাবোঁ যে আমাৰ কংগ্ৰেছ দলৰ ফালৰ পৰা ময়ো ক'ম কংগ্ৰেছ দলক যে আমি দুইফালৰ পৰা থাকিব লাগে আইনগত কথাটোতো আছেই পিছতে এই ড্ৰাফ্টখন যেতিয়া ওলাইছে সেইখনে যদি ফাইনেল হয় ৰাজনৈতিকভাৱে আমি এইটো যুঁজিম আমাৰ কোনো অসুবিধা হ'ব বুলি মই ভবা নাই কাৰণ ইফালে কৰক মানুহ সিফালে কৰক যদি এই লিষ্টখনত স্মাৰ্ট মিটাৰ নলগোৱা মানুহখিনি বেলেগে এখন লিষ্ট হয় তেতিয়া তেওঁলোকৰ পক্ষত থাকিব যদি ইয়াৰ মহিলাবিলাকক গেছৰ দাম 1200 টকা নকৰা 500 টকাত দিয়া 400 টকাত দিয়া মানুহ থাকে তেতিয়া নিশ্চয় আমি ভয় কৰিবলগীয়া আছিলে যদি পেট্ৰল ডিজেলৰ দাম কম থকা মানুহ যদি ইয়াৰ লগত
এখন লিষ্টত যদি বেলেগে থাকে তেতিয়া আপোনাৰ এই কথাবিলাক আমি ভয় খাবলগীয়া আছিল যিহেতু সামগ্ৰিকভাৱে তেওঁলোকৰ লগত থকা মানুহবিলাকে তেওঁলোকৰ লগত নাই সামগ্ৰিকভাৱে অসমৰ সকলো জাতি জনগোষ্ঠীক তেওঁলোকে প্ৰতাৰণা কৰিছে সেইকাৰণে মুখ্যমন্ত্ৰীয়ে কোনফালে যাব কোনফালে নাযাব লাগিছে তেওঁ আজি কৰিলে তেওঁ কইনাৰ বাপেক তেওঁৰ দৰা বাপেক আজি বোলে আকৌ বোলে দেই আজি বোলে আকৌ টুইটত কৈছে তেওঁৰ সমষ্টিয়ে তিনিটা হৈছে বেয়া লাগে মুখ্যমন্ত্ৰীৰ কাৰণে ন ইমান সহায় মুখ্যমন্ত্ৰী তিনিটা ভাগ কৰি দিছে তেওঁৰ সমষ্টিত গতিকে এই কথাবিলাক বুজি পায় মূৰত বালিত মূৰটো সোমাই ভাবিছে মানুহে দেখা নাই ঠিক মানুহে বুজিব আৰু সময়ত ৰাইজে চাই আছে তাৰ প্ৰত্যুত্তৰ দিব যদি সামগ্ৰিক সমষ্টি বিভক্ত কৰা যায় সামগ্ৰিক সমষ্টি কিছু যদি কাটি দিয়া যায় তেতিয়া আপোনাৰ পদক্ষেপ কেনেকুৱা হ'ব মোৰ পদক্ষেপ হ'ব যে যিখিনি সমষ্টিৰ সামগ্ৰী মোৰ অতি মৰমৰ মানুহ য'ত যায় মোৰ তাততো ঠিক থাকিবই যিমান হিঁচৰিত কৰিব যিমানে বিলাই দিবা সিমানে মহান হ'বা যিমানে বিলাই দিবা সিমানে কংগ্ৰেছৰ মেমেলে বঢ়াই দিবা চামগুৰি সমষ্টিত য'ত য'ত বিলাব ত'তেই চামগুৰিত আকৌ কংগ্ৰেছ জিকিব গতিকে মই যিমান মোৰ ভাগ ভাগ কৰে সিমান ভাল আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দল